Hi friends, আপোনালোকে সাগে টুকুরা সরাই বা দেখিছেন হয় জানো এতিয়া আপোনালোকে দেখিছেন টুকুরা সরাই বা আপোনালোকৰ এই ঘৰখনৰ পবিত্ৰ ঘৰখনৰ সমুখত এতিয়া দেখিছে এ আমাৰ দাদাজনে টুকুরা সরাই বাটো আনিছে সক টুকুরা সরাই বা কেনেকুৱা হয় আসলে আজি আমি দেখুম সক ইমান ধুনিয়া দেখিছে এয়া সক দাদাই মোৰ হাততে দিছে কিমান লাকি সক টুকুরা সরাই বা কিমান ধুনিয়াকে হাজে সক এয়া হৈছে টুকুরা সরাই বা আৰু ওপৰত দেখিছে এয়া হে তামুল গছপাত কিমান টুকুরা সরাই বা আছে কিমান দেখিছে আৰু হেই তাৰে স্যাম্পল হৈছে এটো টুকুৰা সৰাই বা ইমান ধুনিয়া দেখিছেন টুকুৰা সৰাই বা এটো মোটাটো থাকে হয় নেকি বাটো বহুত নমাবলৈ বিচাৰে মই নিজে নমাবলৈ হয় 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 আজি কিন্তু দাদা এটো বল লৈ যাম দেই এই এটো আজি আপোনাক বহুত ধন্যবাদ জনাইছো এই টুকুৰা সৰাই বাটো মোক লৈ যাবলৈ দিছে এটো তাৰমানে এটা মোৰ জীৱনৰ এটা ডাঙৰ অভিজ্ঞতা টুকুৰা সৰাই বা মই এটা পালো এনেই মই বহুত ভিডিঅ' লওঁ বাৰু কিন্তু আজি এটা পালো আপোনাৰ এই পবিত্ৰ ঘৰখনত আহি আৰু সেই গছজোপা দেখিছো আপোনালোকৰ কিমান দিনৰ পৰা বাঁহ হৈছে তাত যোৱা বছৰ পৰা দাদা এইটো ধৰিবনে ৰব দে মই এইটো জুম কৰি লৈছো তাৰমানে ইয়াত কেইটা আছে টোটেল বাঁহ হয় দুই চাৰি ছয় আঠটা আঠটা টুকুৰা ছয় বাঁহ না হয় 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 আপুনি যে পৰি পেলাই ঘৰৰ মুধচতে সেই টুকুৰা ছয় বাঁহটো কিমান ডাঙৰ কথা নহয় জানো বহুত ডাঙৰ কথা ইমান ধুনীয়া লাগিছে মই এটা টুকুৰা ছয় বাঁহ দেখিছো বাৰু তামোল গছত আঠটা টুকুৰা ছয় বাঁহ দুই চাৰি ছয় আঠ বৰ ডাঙৰ কথা দেই আৰু তাত দুখন দুখন দৰজা আছে দেখোন মানে এই গিৰিয়েকজনক দুখন দৰজা লাগি থাকিব কাৰণে অ চকীদাৰৰ দুখন দৰজা তাৰমানে হয় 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 বৰ ডাঙৰ কথাটো জানিলো আজি মানে টুকুৰা চৰাই দুখন দৰজা থকাটো মতা থাকে আৰু বাকী মাইকী নহয় আৰু এতিয়া দিয়কচোন দাদা সেইটো মাহটো দিয়ক এতিয়া চাওক আপোনালোকক দেখুৱাইছো ফ্ৰেণ্ড এতিয়া দেখিছে টুকুৰা ছয় বাঁহ আপোনালোকে টুকুৰা ছয় বাঁহ কেতিয়াও দেখা নাই মই কিমান লাকি চাওক এতিয়া আনি দিলো দেখিছে টুকুৰা ছয় বাঁহ এইটো তাৰমানে মতাৰ আছিলে নেকি হয় নেকি হয় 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 বহুত ধন্যবাদ দেই বহুত ধন্যবাদ হয় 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 যিমান বতাহ ধুমুহা দিলেও নপৰে নহয় হয় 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 এইটো মানে কিবা এটা আছিলে নহয় হয় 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 আজি আচলতে হেঞ্চদেউ কাৰণে তেখেতে পৰিলে আৰু পাবলগীয়া আছিলে আজি মই পাবলগীয়া আছিলে এইকাৰণে হয় হয় এখেত আপোনাৰ বোৱাৰী নেকি হয় নমস্কাৰ দেই নমস্কাৰ হয় হয় আপোনাৰ পুত্ৰ নেকি অকণমানি যে কিহত পঢ়ে কোন কোন ক্লাছত পঢ়ে অংগনবাদীত আৰু ইজন ডাঙৰজন চতুৰ্থ শ্ৰেণী হয় ধন্যবাদ আপোনালোকৰ এইটো এটা বৰ ডাঙৰ অভিজ্ঞতা নে টুকুৰা ছয় বাঁহ এনেকে পৰিলেহি মানে নপৰে নপৰে মই মই কেতিয়াও এনেকে পৰা দেখা নাই হয় বহুত দেখিছো তেনেকে তেওঁলোকে হয় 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 বৰ ডাঙৰ ডাঙৰ এটা মানে ঘটনা হয় হয় ধুনীয়া লাগিব বৰ ধুনীয়া লাগিব হয় হয় তথাপি বৰ ধুনীয়া লাগিছে ইমান ধুনীয়াকে সাজিছে নহয় যেনেকে যেন আঠা দি দিয়ে কুইক ফিক্স দি দিয়ে ফেভিকল ফেভিকল লগো আঠা নাই এইটো ফেভিকল লগো আঠাৰে বনোৱা যেন লাগিছে কেনেকে ধৰণে আঠটো নাপায় হয় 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 নেকি হয় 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 এই কেতিয়া আহে এইটো এতিয়া সিহঁতি আছে নাই গধূলি আহিব নে গধূলি আহিলে নে হয় হয়
আজিকালি বহুত কম আৰু আপোনালোকৰ এই গছজোপা আঠটাকৈ বাঁহ আছে, যোৱা বছৰ বাকী ভগৱানৰ আশীৰ্বাদত আপোনালোকৰ আশীৰ্বাদত হয় আৰু আলিটো হেক কৈছে হয় আপুনি টুকুৰা চাই কতো দেখি নাপায়।